অ'কে চ' গুড ইভিনিং এভৰিৱান চ' আজি আমি চাম আমাৰ পাৰফেক্ট ষ্ট্ৰেটেজি চ' আমাৰ এক্সামৰ কাৰণে কিমান মাহ আছে আমাৰ এপ্ৰক্সিমেটলি টু মান্থ্ছ আছে অ'কে চ' আমি এই টু মান্থত আমি কেনেকৈ পঢ়িম কোনখিনি ৰিচৰ্চ ফ'ল' কৰিম কাৰেণ্ট এফেয়াৰ্চ ক'ৰ পৰা পঢ়িম কি পঢ়িম কেনেকৈ পঢ়িম অ'কে গোটেইখিনি আমি ইন ডিটেইলছ ডিছকাছ কৰিম অ'কে চ' প্ৰথমতে যদি তোমালোকে আগৰ পৰা প্ৰিপেৰেশ্যন কৰি আছে দেন ৱেল এণ্ড গুড যদি তোমালোকে এতিয়া টু মান্থ্ছ আছে এতিয়া প্ৰিপেৰেশ্যন কৰিম বুলি ভাবি আছে দেন ইটছ নট লেট অ'কে টাইম এতিয়াও ডোমাহ আছে ডোমাহ মানে এৰাউণ্ড ছিক্সটি ডেইজ ফিফটি ডেইজ হৈছোঁ ৰাফলি ফিফটি ডেইজ অ'কে চ' আমাৰ এই ফিফটি ডেইজত আমি কি কৰিম কেনেকৈ পঢ়িব লাগে অ'কে আমি এতিয়া কৰিব লাগিব স্মাৰ্ট ষ্টাডি স্মাৰ্ট ষ্টাডি মানে এক্সাম অৰিয়েণ্টেড এক্সাম স্পেচিফিক যোনটো মানে বহুতবাৰ ৰিপিট হোৱা কুৱেশ্যনছ হয় ছাপ'জ ফৰ এক্সাম্পল দিছোঁ তোমালোকক জি এছ চেক ছাপ'জ জি এছ ছেকশ্যন মানে জি এ জেনেৰেল ছাইন্স এণ্ড জেনেৰেল নহয় জি কে ছেকশ্যনৰ তোমাৰ ছাপ'জ মই দিম কেপিটেল এণ্ড কাৰেঞ্চি অ'কে কেপিটেল এণ্ড কাৰেঞ্চি এইবিলাক কি হয় চিয়'ৰ শ্বৰ্ট টপিক হয় এটা কেপিটেল কাৰেঞ্চি বা এটা কেপিটেল কাণ্ট্ৰিবিলাকৰ আহে অ'কে চিয়'ৰ শ্বট মানে সেইকাৰণে তোমালোকে কেপিটেল কাৰেঞ্চি পৰি দিয়া চিম্পুল বুজি পালা চিয়'ৰ শ্বৰ্ট ন নেক্সটটো হ'ল তোমালোকৰ আছাম স্পেচিফিক আছাম জিঅগ্ৰাফি মানে অসমৰ কেইটা ডিষ্ট্ৰিক্ট আছে অসমীয়া আমাৰ অসমৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ কিমানখিনি কোনটো কাণ্ট্ৰীৰ লগত আমাৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ চেয়াৰ কৰি আছে আমাৰ অসমৰ ষ্টেটছখিনি ইন কোন ইণ্ডিয়াৰ আৰু কোনখিনি ষ্টেটছৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে অ'কে তেনেকুৱা ধৰণৰ কুৱেশ্যনছ এটা বা দুটা কুৱেশ্যনছ আহে অ'কে আৰ্ট এণ্ড কালচাৰৰ পৰা আহে কিছুমান প্ৰথমতে আছাম স্পেচিফিক পঢ়ি ল'ব তাৰপিছত চেণ্ট্ৰেল স্পেচিফিক যাব ক্লিয়াৰ ৱেটেজ বহুত বেছি আছে অ'কে এৰাউণ্ড ছিক্সটি মাৰ্কচ এভৰি চিফটত এভৰি পেপাৰত এৰাউণ্ড ছিক্সটি মাৰ্ক ছিক্সটিটা কুৱেশ্যনছ তোমালোকৰ জি এছ জি এ জি কে জি এছৰ থাকে চ' ভালকৈ তোমালোকে কৰিব লাগিব জি কে জি এছ অ'কে একদম এক্সাম অৰিয়েণ্টেড স্পেচিফিক তোমালোকে পঢ়িব লাগিব প্ৰিভিয়াছ কুৱেশ্যন ষ্টাইলত তেনেকৈ পঢ়িব লাগিব এতিয়া আৰু তোমালোকে চোৱা এতিয়া চবতকৈ ইম্পৰ্টেণ্টটো হ'ল লিমিটেড ৰিচ'ৰ্চ তোমালোকে এতিয়া আজি বেলেগ এটা টিচাৰ পৰা পঢ়িলা কালি বেলেগ এটা টিচাৰ পৰা পঢ়িলা পৰহি আৰু এটা বেলেগ এটা টিচাৰ পঢ়িলা তাৰপিছত ফ'ৰ্থ ডে আকৌ পঢ়িব ইচ্ছা নগ'ল ফিফ্থে বেলেগ এটা ক'ৰবাত বেলেগ বাহিৰৰ টিচাৰ পৰা পঢ়িলা তেনেকৈ নহ'ব অ'কে তোমালোকে এটা ভালকৈ টিচাৰ মানে চাপ'জ মেথছৰ কাৰণে এটা স্পেচিফিক টিচাৰ ধৰি লোৱা অ'কে যোনটো তোমাক ভাল লাগে যাৰ পৰা তুমি বুজি পোৱা ৰিজনিঙৰ কাৰণে এটা টিচাৰ ভালকৈ ধৰি লোৱা ইউটিউবত অ' ইংলিছৰ কাৰণে এটা টিচাৰ ভালকৈ মানে মানে যোনটো ফ'ল' কৰি আছা সেইটো টিচাৰকে ভালকৈ ফ'ল' কৰিবা যিকোনো ছাবজেক্টৰ কাৰণে এটা টিচাৰ ভালকৈ ধৰা আৰু সেই টিচাৰৰ যিমানখিনি ভিডিঅ' আছে গোটেইখিনি লাহে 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 কমপ্লিট কৰি কৰি যোৱা আৰু লাষ্টৰ এৰাউণ্ড টুৱেণ্টি ডেজ কৰিবা ৰিভিজনৰ কাৰণে থ'বা অ'কে ৰিভিজন ইজ দা মেইন কি ৰিভিজন তুমি যদি যিমানো পঢ়া যদি তোমালোকে ৰিভিজন নকৰা একজামৰ আগত তোমালোকে পঢ়ি যাবা পাহৰি যাবা আৰু কাৰেণ্ট এফেয়াৰ্চ চাবা এবাৰ কাৰেণ্ট এফেয়াৰ্চ চাবা বহুত কুৱেশ্যন থাকিব অ'কে বহুত এৰাউণ্ড টেন প্লাছ টেন মানে বেছি দহটাতকৈ বেছিক কুৱেশ্যন তোমাৰ কাৰেণ্ট এফেয়াৰ্চত থাকিব কাৰণ ছিক্সটি মাৰ্ক তোমাৰ ৱেটেজ হৈ আছে ত' এৰাউণ্ড টেন টু টুৱেলভ ফিফটিন টেন টু ফিফটিন কুৱেশ্যন আমি এক্সপেক্ট কৰোঁ কাৰেণ্ট এফেয়াৰ্চৰ পৰা আহিব চেণ্ট্ৰেলৰ অসমৰ কাৰেণ্ট এফেয়াৰ্ছ ইণ্ডিয়াৰ কাৰেণ্ট এফেয়াৰ্ছ অ'কে যি নেকি জি আই টেকবিলাক তাৰপিছত ইণ্টাৰনেশ্যনেল কেবিনেটত অফিচ কেবিনেট আমাৰ যিমান মিনিষ্টাৰবিলাক চেঞ্জ হৈছে সেইখিনি ইণ্টাৰনেশ্যনেল ক'ৰবাত বেলেগ প্ৰেছিডেণ্টবিলাক চেঞ্জ হৈছে নেকি আৰু কিছুমান ৱাৰ লাইক চিটুৱেশ্যন ক্ৰিয়েট হৈছে নেকি অঁ কিছুমান ট্ৰিটি চাইন হৈছে নেকি আৰু কিছু তেনেকৈ মিটিংছবিলাক হৈ থাকে ন আৰু ইউনাইটেড নেশ্যন অৰ্গেনাইজেশ্যন সেইখিনি ভালকৈ চাবা তাৰ পৰা কুৱেশ্যনছ তোমালোকৰ পঢ়াৰ চান্সেছ বহুত বেছি থাকে কাৰেণ্ট এফেয়াৰ্চত ক্লিয়াৰ আছাম স্পেচিফিক হ'ল তোমাৰ আসাম হিষ্ট্ৰি যেনেকৈ আহোম ৰজাবিলাকৰ নিক মানে বেলেগ এটা নামবিলাক দিয়ে ন নিক নেম বুলি কয় দিওঁ কৈ দিওঁ অ'কে অঁ পেন নেম যিকোনো নাম যিবিলাক নাম দিয়া হয় অ'কে সেইবিলাক ভালকৈ চাবা তাৰপিছত যিমানখিনি নতুন নতুন ৰিফৰ্মছ যোনখিনি আনে সেইখিনিয়ে চাই লোৱা অ'কে সেইখিনি মানে একদম চিয়'ৰ শ্ব'ট মানে মানে নাইণ্টি নাইন পাৰ্চেণ্ট চান্সেছ থাকে সেইখিনি কুৱেশ্যনছ আহা আৰু এভৰি কুৱেশ্যনটো এবাৰ ৰিপিট হয় তোমালোকে আছাম পুলিচ এছ আই চোৱা আছাম পুলিচত চোৱা এ ডি আৰ ইত চোৱা আছাম টেটত চোৱা অ'কে কুৱেশ্যনত আহে ইনফেক্ট এ পি এছ চিতো সেইখিনি কুৱেশ্যন আহে অ'কে চ' সেইখিনি টপিক তোমালোকে ভালকৈ চাই ল'বা নেক্সট হ'ল আৰু তোমালোকৰ মেথছ মেথছৰ কাৰণে মই ছেপাৰেটলি এটা ইন ভিডিঅ' বনাই থৈ দিছোঁ অলৰেডি সেইটো তোমালোকক আপলোড কৰিছোঁ তোমালোকে পাইছা চাগে মেথছ আৰু ৰি মেথছ আৰু ইংলিছৰ কাৰণে অ'কে ৰিজনিঙো বনোৱা নাই ৰিজনিঙৰ কাৰণে মই পাৰফেক্ট এটা ষ্ট্ৰেটেজি এটা বনাই দিম মেথছৰ কাৰণে যিমানখিনি ইজি টপিক্স মই কৈছিলোঁ যেনেকৈ নাম্বাৰ ছিষ্টেম ৰিছু এণ্ড প্ৰপ'ৰ্চন পাৰ্চেণ্টেজ কম্পাউণ্ড ইণ্টাৰেষ্ট চিম্পল ইণ্টাৰেষ্ট টাইম এণ্ড ৱৰ্ক স্পীড ট্ৰেইন এণ্ড ডিচটেঞ্চ কিবা তেনেকুৱা ধৰণৰ টপিকছবিলাক আছিলে ন ডাটা ইণ্টাৰপ্ৰেটেশ্যন ডি আই অ'কে সেইবিলাক ভালকৈ চাওঁ তাৰপৰা কুৱেশ্যন দুটা দুটা কুৱেশ্যনছ সেই টপিকাৰ পৰা কুৱেশ্যন পাৰ্চেছ বহুত বেছি আছে কাৰণ এইবাৰ মেটছতো এৰাউণ্ড থাৰ্টি ফাইভ থাৰ্টিমান কুৱেশ্যনছ আছে অ'কে বুজি পাইছা চ' সেই চিয়'ৰ চ'ৰ টপিক্সখিনি ভালকৈ চাই লোৱা আৰু তোমালোকে টেলিগ্ৰাম চেনেল জইন কৰি লোৱা অ'কে টেলিগ্ৰাম চেনেল টিপছ এণ্ড ট্ৰিক্সৰ ভিডিঅ'ছ কিনি যিমানখিনি লিংকছ মই বনাওঁ গোটেইখিনি তাতে আপলোড দিওঁ আৰু কিছুমান ষ্টাডি মেটেৰিয়েল তাতে মই দিমকে দি থৈছোঁ যেনেকৈ ফৰ্মুলাজি ফৰ্মুলাজ কিনি মেঞ্চুৰেশ্যনৰ ফৰ্মুলাজ কিনি গোটেইখিনি আপলোড কৰি দিয়াত মানে কৰি দিছোঁ তোমালোকে গৈ চাই ল'বা এতিয়া ৰিজনিং ৰিজনিং আমাৰ কি পৰা থাকিব লাগে ৰিজনিং যিমান প্ৰেক্টিচ অ'কে সিমান মানে তোমাৰ পাৰফেকশ্যন সিমান স্পীড বাঢ়িবা সিমান পাৰফেক্ট হ'বা তুমি চ' ৰিজনিং তুমি ইউটিউব কৰিব পাৰা অ'কে যদি তোমালোকে কিতাপ কিনিব বিচাৰে তেনে কিতাপ কিনিব পাৰা এছ এছ চি প্ৰিভিয়াছ কুৱেশ্যন পেপাৰ পিন্ধি অ'কে এছ এছ চি চি এইচ এছ এল অ'ৰ এম টি এছ অ'ৰ চি পি অ'ৰ যিমানখিনি এক্সামছ হয় অ'কে চি জি এল লেভেল কৰিব নাযাবা যদি গ্ৰেজুৱেশ্যন লেভেল দিয়া দিবা তেতিয়া চি জি এল লেভেল চাব পাৰা কিন্তু যদি হাই ছেকেণ্ডেৰী গ্ৰেড টেন গ্ৰেড ফ'ৰ লেভেল যদি দিয়া ক্লাছ টেন লেভেল তেতিয়া চি জি এল লেভেল কৰিব নালাগে বেছি হাই লেভেল হৈছে আৰু বেংকিঙৰ চিলেবাছখিনি কভাৰ নকৰিবা অ'কে বেংকিঙৰ মেথছ বেংকিঙৰ ৰিজনিং সেইখিনি নাচাবা অ'কে সেইটো বহুত হাই লেভেল হৈ যায় ইমান হাই লেভেল কুৱেশ্যনছখিনি এডিআ কুৱেশ্যন পেপাৰত নাহে অ'কে মডাৰেটটো টাফ থাক যদি মডাৰেট থাকিব ইজি বুলি নকওঁ কিন্তু মডাৰেট লেভেলত থাকে আহিব অ'কে ত' সেইখিনি বস্তু ভালকৈ চাবা আৰু ইংলিছটো কি হ'ল ইংলিছটো তোমালোকে ৰিডিং কম্পিটিশ্যন পাৰিলে নিউজ পেপাৰ সদায় পঢ়া অ যদি তোমালোকৰ ঘৰত কিবা কিতাপ আছে অ'কে লেচনবিলাক আছে ন পাৰ্টবিলাক পঢ়িব আৰম্ভ কৰি দিয়া আৰু বুজিব চেষ্টা কৰিবা যে সেই পেৰেগ্ৰাফটো বাৰু কি মিনিং কনভে হৈ আছে অ'কে কি ন কি ইনফৰ্মেশ্যন পাই আছা অ'কে তেতিয়াহে তোমালোকে ৰিডিং কম্পিটিশ্যন কৰিব পাৰিবা অ'কে ৰিডিং কম্পিটিশ্যন বস্তুটো সদায় তোমালোকে প্ৰেক্টিছ কৰিব ইংলিছ যদি তোমালোকে আগৰ বুকচ কিনিয়ে গ্ৰামাৰ বুকছ কিনি থৈছা দেন তোমালোকে সেইখিনি বুক্স ফ'ল' কৰিব পাৰা ৰিডিং কম্পিটিশ্যনৰ কাৰণে ই ডি এম চেন ফেচেছ স্কিপ নকৰিব ই ডি এম চেন ফেছেছ সদায় দহটা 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 যিমান পাৰ মু কষ্ট কৰিবা চিন'নিয়াম এণ্টনিয়ামৰ পৰা কুৱেশ্যন থাকে বহুত ভাল এমাউণ্টৰ অ'কে চিনোনিয়ামছ আৰু এণ্ট'নিয়ামছৰ পৰা এৰাউণ্ড দুটা দুটা কুৱেশ্যন থাকে অ'কে চ' ইডিএমচেন ফেচেছৰ পৰা এৰাউণ্ড তিনিটা চাৰিটামান কুৱেশ্যন থাকে চ' একদম এইবিলাক চব চিয়'ৰ চ'ৰ টপিকছ অ'কে মানে কুৱেশ্যনছ পৰিবই তোমাৰ এৰাৰ ডিটেকশ্যন মানে চেণ্টেঞ্চ দিব এটা আৰু সেই চেণ্টেঞ্চত ক'ত খেলি মেলি আছে সেইটো আমাক এনেকুৱা ধৰণৰ বিচাৰ বিচাৰিব দিয়ে গতিকে এতিয়া চবকে ইম্পৰ্টেণ্ট হ'ল তোমালোকে বহুতে কৈ আছিলে গ্ৰামাৰ মুখস্থ কৰিব নেকি নাউন মানে কি হয় প্ৰনাউন মানে নাউন মানে কি হয় প্ৰণাউন মানে কি হয় একজেক্টলি ডেফিনেশ্যন ডেফিনেশ্যন মুখস্থ কৰিব নালাগে বাবা তাতে ডেফিনেশ্যন নাহে তাতে তোমালোকৰ এপ্লিকেশ্যনছবিলাক আহিব ইউজেছবিলাক আহিব চফ ক'ৰ্ড ইউজ হয় ইন কেনেকৈ ইউজ হয় ক'ত ইউজ হয় ফিল্ডাৰ ব্লেংকট এৰাৰ ডিটেকশ্যনত তুমি ডিটেক্ট কৰিব লাগিব যে অফৰ ইউজ ঠিকে হৈ আছে নে ইনৰ অ'ভাৰ ইন টু অ'কে গোটেইখিনি চাই ল'বা গোটেইখিনিৰে ভিডিঅ'চ আপলোড কৰি থকা আছে আৰু যদি তোমালোকে বেলেগ টিচাৰ্ছ ফ'ল' কৰিছা দেন তোমালোকে ভালকৈ চাবা সেই টিচাৰ্চ ফ'ল' কৰিবা ভালকৈ অ'কে আৰু লিমিটেড ৰিচৰ্চ হ'বা মানে একদম ইয়াৰ পৰা পাই আছা তাৰ পৰা পৰি আছা বেলেগ লগৰতে দহটা পি ডি এফ দিলে সেই দহটা পি ডি এফো পৰি আছা আকৌ কোনোবাই মাষ্টাৰে দুটামান পি ডি এফ দিলে সেইটোও পঢ়ি আছা ইউটিউবে কোনোবাই কলেজে এইটো পঢ়ি লোৱা ইয়াৰ পৰা একদম কমাণ পঢ়িব সেইটোও পঢ়ি আছা তেনেকৈ নকৰিবা এটা একদম ফ'কাছ কৰিবা একদম মিনিমাম ৰিচৰ্চ ল'বা যিমানখিনি বস্তু পঢ়া ভালকৈ পঢ়া যদি তাৰ পৰা কুৱেশ্যন আহে মানে তোমালোকে যদি তাৰপৰা এৰা নাযায় অ'কে বুজি পাইছা আৰু মাল্টিপল ৰিভিজন কৰি থকা এক্সাম এতিয়াও সময় আছে টু মান্থ্ছ অ'কে ম'ৰ দেন ছাফিচিয়েণ্ট টু মান্থ্স যদি তোমালোকে ফিফ ফ'ৰ্টি ডেজ মান ভালকৈ দি বা বাকী সময়খিনি যদি ৰিভিজন কৰা দেন এটা ভাল লেভেললৈকে যাবা আৰু এবাৰ কাট অফ তোৰ কম যাবকে যোৱা চাঞ্চেছ বেছি আছে কাট অফ কিন্তু কাট অফ কম যাব বুলিও নকওঁকে একজেক্টলি কাৰণ তোমাৰ এইবাৰ ভেকেঞ্চি কম আছে ন যোৱাবাৰতকৈ ভেকেঞ্চি কম আছে কাট অফ কম হ'লেও যোৱাবাৰ যিমান আছিলে সিমান ওচৰৰ পাছলৈ যাব কম যাব অলপ কাৰণ কাট অফ আছে ন আৰু ইয়াৰ এইবাৰ একচুৱেল টেলেণ্ট মানে একচুৱেল নলেজ যাৰ আছে সেইবাৰ সিহে ক্লিয়াৰ কৰিব পাৰিব কে টোকা মাৰিও যোৱাবাৰ বহুতখিনিয়ে ক্লিয়াৰ কৰিছিলে অ'কে একদম ভগৱানৰ নাম লৈ লৈ একদম কৃষ্ণ বুলি কৈ টিক কৰি দিয়ে যা আৰু এক্সামত কেতিয়াবা এইটো শুদ্ধও হৈ যায় মাৰ্কো পাই যায় ন কিন্তু এইবাৰ যদি ভুল হৈ যায় তোমাৰ নিগেটিভ মাৰ্কিং আছে ন চ' ভালকৈ পঢ়া নিগেটিভ মাৰ্কিং আছে চবৰ কাৰণে হ'ব নিগেটিভ মাৰ্কিং একদম বহুতে কৈ আছে যে মাৰ্কিংছ আছে নিগেটিভ মাৰ্কিং হ'ল মোৰ পঢ়া হোৱা নাই কি হ'ল সবৰতে এনেকৈ ছিটুৱেশ্যন অ'কে এনেকুৱা টাইমত নাৰ্ভাছনেছটো আহে অ'কে তোমালোকে জাষ্ট ভালকৈ পঢ়া ৰিভিজন কৰা ভালকৈ পঢ়া ৰিভিজন কৰা কাৰেণ্ট এফেয়াৰ্ছ স্কিপ নকৰিবা কাৰেণ্ট এফেয়াৰ্ছ ভালকৈ পঢ়া অ'কে এক্সাম ক্লিয়াৰ হ'ব নিজৰ ওপৰত বিশ্বাস ৰাখা যদি কিবা ডাউট আছে কমেণ্ট চেনেল কমেণ্ট কৰিব পাৰা আৰু ভাল বাকী ভিডিঅ'জখিনিতো বনাই থৈ দিয়া আছে টিপছ এণ্ড টিক্স বনাই দিয়া হৈছে অফিচিয়েল এপ লিংক ডিছক্ৰিপশ্যনত দি দিম যদি মক টেষ্ট দিব বিচাৰা মোক টেষ্ট দিব পাৰা অ'কে নিজকে টেষ্ট কৰিব পাৰা যে তোমাৰ এতিয়া এট প্ৰেজেণ্ট তোমালোকে কিমান মাৰ্ক স্ক'ৰ কৰি আছা সেইখিনি চাব পাৰা মোক টেষ্টত চ' টিল দেন কি পৰ কি হাত বেষ্ট অফ লাগ এণ্ড থেংক ইউ ৱাচিং দা ভিডিঅ' থেংক ইউ ভেৰি মাছ যদি কিবা বুজি পায় কমেণ্শ্যন কমেণ্ট কৰিব পাৰো ঠিক আছে অ'কে